হয় শিবসাগৰৰ চহৰৰ মাজমজিয়াত থকা ছাই বিকাশ একাডেমী নামৰ শিক্ষা প্ৰতিষ্ঠানখনৰ এজন ছাত্ৰই এগৰাকী শিক্ষকক ছুৰিকাঘাত কৰি হত্যা কৰা ঘটনাই চাঞ্চল্য সৃষ্টি কৰিছে। মই দেখুৱাইছোঁ, এইখন হৈছে শিবসাগৰৰ ছাই বিকাশ একাডেমী। এই শিক্ষা প্ৰতিষ্ঠানখনৰে এগৰাকী একাদশ শ্ৰেণীৰ ছাত্ৰই ৰাজেশ বাবু নামৰ এগৰাকী গণিত আৰু ৰসায়ন বিজ্ঞানৰ শিক্ষকক ছুৰিকাঘাত কৰি হত্যা কৰে। আৰু ইতিমধ্যেই আচলতে সেই ছাত্ৰজনক, যিজন ছাত্ৰই আচলতে হত্যা কৰিলে, তেওঁক বৰ্তমান আৰক্ষীয়ে আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে। এই শিক্ষা যিমান দূৰ আমি জানিব পাৰিছোঁ সেই বিষয়ে আমি জনাই যাম। আমি এই মুহূৰ্তত আমি নিশ্চিতভাৱে জানিব পাৰিছোঁ যে যিসকলে দেখিছিলে সেই সতীৰ্থ ছাত্ৰসকলক কৈছে যে সেই ছাত্ৰগৰাকীয়ে যিগৰাকীয়ে হত্যা কৰিলে তেওঁক আচলতে শিক্ষকজনে ক্লাছৰুমৰ পৰা উলিয়াই দিছিলে, উলিয়াই দিয়াৰ কাৰণ হ'ল যে তেওঁ নিয়মিতভাৱে প্ৰায় ক্লাছলৈ অহা নাছিলে আৰু আজি ক্লাছলৈ আহি এক প্ৰকাৰৰ উদ্ভণ্ডালি কৰিছিলে, যাৰ বাবে ছাত্ৰজনক বাহিৰলৈ উলিয়াই দিছিলে। কিন্তু সেই ছাত্ৰজনে পুনৰ ঘূৰি আহি ক্লাছৰুমত প্ৰৱেশ কৰিছিলেহি আৰু ঘূৰি আহোঁতে এখন নতুনকৈ শিৱসাগৰৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা ছুৰিখন ক্ৰয় কৰি আনিছিলে। সেই ছুৰিখন কিনি লুকুৱাই আনিছিলে। তাৰপিছতে পুনৰ সেই ছাত্ৰজন ক্লাছৰুমলৈ যেতিয়া সোমাই গৈছিলে, শিক্ষকজনে কৈছিলে যে তুমি পুনৰ উলিয়াই দিয়াৰ পিছত কিয় আহিলা, তুমি বৰ্তমান ক্লাছৰ বাহিৰলৈ যোৱা। কিন্তু সেই ছাত্ৰজনে সেই কথা নুশুনি, আমি পইচা দিছোঁ, আমি পঢ়াবই লাগিব বা ক্লাছৰ ৰুমৰ ভিতৰত থাকিবলৈ দিব লাগিব, এনেধৰণৰ কথাবিলাক কৈছিলে। আৰু তাৰপিছতে শিক্ষকজনে বাৰে বাৰে যেতিয়াই উলিয়াই দিছিলে, তাৰপিছতে আচলতে ছুৰিয়ে উপৰি উপৰি আঘাত কৰে শিক্ষকজনক আৰু তাৰপিছত সেই আচলতে চিকিৎসালয় নি থকাৰ অৱস্থাতে মৃত্যু হয় শিক্ষকজনৰ। এই সন্দৰ্ভত যিসকল স্থানীয় লোক আছে, মই তেওঁলোকৰ পৰা জানিব বিচাৰিম এই গোটেই ঘটনাটোৰ বিষয়ে আচলতে কি ক'ব। মই ইয়াৰ যিসকল স্থানীয় লোক আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম। এটা অতি দুৰ্ভাগ্যজনক ঘটনা, যিটো ময়ো এজন শিক্ষক, শিক্ষক হিচাপে ইখন স্কুলৰ শিক্ষকেই বেলেগ এজন আছিলোঁ শিক্ষক, কিন্তু শিক্ষক সমাজলৈ যে বৰ্তমান এটা বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ যি মানসিকতা, যি ঘৰতে গঢ় লৈ উঠে, হয়তো ঘৰ ঘৰুৱা প্ৰভাৱ আৰু তেওঁৰ মনত কি আছিলে আমি সেইটো নাজানো। হয়, অতি দুৰ্ভাগ্যজনক ঘটনা। মই আৰু এগৰাকী আছে, তেওঁ জানিব বিচাৰিম। দাদা, ঘটনাটো আপুনি কেতিয়া কি ধৰণে অৱগত হয়? প্ৰথমতে মই যেতিয়া ঘৰত আছিলোঁ, ঘৰত থকা অৱস্থাত মোক মানে পৰিবাৰে ক'লে যে বোলে স্কুলখনত বোলে এটা ঘটনা হৈছে, ল'ৰা ষ্টুডেণ্ট এজনে বোলে শিক্ষক এজনক বোলে ডিঙিত ঘপিয়ালে এনেকৈ বুলি ক'লে। তাতে মই শুনি পিনি আহিলোঁ। আহি যেতিয়া প্ৰথম বছৰ মই সোমাই অহা নাই, কাৰণ কেলৈ প্ৰায় মানুহ মানে গীতমুখতে ৰৈ আছে ঘটনাটো কিটো হৈছে গম পাই। তাৰপিছত লাহে লাহে মই সোমাই গৈ পিনি যেতিয়া স্কুলখনৰ ভিতৰলৈ সোমাই গ'লোগৈ, তেতিয়া দেখিলোঁ ল'ৰাটো স্কুলখনৰ গ্ৰাউণ্ড ফ্ল'ৰত থকা এটা মানে ক্লাছৰুম হয়, সেইটো এটা ক্লাছৰুমে হয়, সেই ক্লাছৰুমৰ বেঞ্চত মানে ল'ৰাটো লিভি হৈ বহি আছে, মানে তাক কোনো ধৰিব নাই বা আহি পোৱা নাই, সেয়া আনকি মানে আঁতৰি যোৱা নাই তাৰমানে, তাতে সি বহি আছে। তাৰপিছতে গৈ তাক সুধিলোঁ যে তুমি শিক্ষকজনক তুমি কিয় মাৰিলা, কিয় কিয় ছুৰিখন মাৰিলা? তেতিয়া ক'লে যে মোক এনেকৈ এনেকৈ ব্যৱহাৰ কৰিছিলে, ব্যৱহাৰ কৰিলে বুলিয়েতো মাৰিব নালাগে, এইটো তুমিতো সাংঘাতিক কাম কৰিলে তুমি। তাৰপিছত আৰু দুইগৰাকী আছিলে, দুইগৰাকী থাকোঁতে তেতিয়া সেই মানে ক'লে যে তুমি এইটোতো তোমাৰ ঘৰত কোন আছে সুধিলে, ঘৰটো যে মা আছে, ক'লো যেতিয়া মা আছে তুমি মালৈ এবাৰ চিন্তা নকৰিলা, তুমি ইমান ডাঙৰ এটা ঘটনা কৰিলে, তুমি এজন শিক্ষকক মাৰিলা। এতিয়া এই ল'ৰাজনে ক'লে যে এটা ক্ৰিমিনেলৰ কথা পাতি থাকিব নালাগে, আপোনালোক আঁতৰি যাওক। আপোনাক কৈছে মোক নহয় মানে থকা সেই মানে সেই গোটেইখিনি মানুহখিনিকে আৰু, কৈ যে আপোনালোকে কথা পাতি থাকিব নালাগে, এটা ক্ৰিমিনেলৰ লগত আঁতৰি যাওক আৰু পুলিচ পাব। শিক্ষকজনক মই তেনেকৈ পোৱা নাই শিক্ষকজন, মানে কিন্তু মই এনেই যেনেকৈ মোৰ বিশেষভাৱে চিনা পৰিচয় নাই, কিন্তু শিক্ষকজন আমাৰ যিহেতু মোৰ ঘৰ এই তিনিআলিতে, গতিকে তিনিআলিত থকা দোকানলৈ তেওঁ ওচৰতে, তেওঁ সেইফালে এতিয়া দেখা পাওঁ, কিন্তু যথেষ্ট এজন নিষ্ঠাবান শিক্ষক আছিলে আৰু ল'ৰা ছোৱালীৰ প্ৰতি তেওঁ মানে নিজৰ ল'ৰা ছোৱালী নিচিনাকৈ তেওঁ ল'ৰা ছোৱালীবোৰ আপডাল কৰিছিলে। হয়, শিক্ষকজন যথেষ্ট নিষ্ঠাবান আছিলে আৰু সকলোৱে সেই কথা কৈছে, কিন্তু সেইগৰাকী শিক্ষকে এগৰাকী অভদ্ৰ ছাত্ৰক যেতিয়া ক্লাছৰুমৰ পৰা বাকীসকলৰ স্বাৰ্থত যেতিয়া উলিয়াই দিছিলে, তাৰপিছতে সেই আচলতে জঘন্য কাণ্ড কৰিলে আৰু সেই ছাত্ৰজনে কৈছে সেই সময়তে যিসকলৰ আগত কৈছে যে তেওঁ আচলতে ক্ৰিমিনেল বুলি নিজকে স্বীকাৰ কৰিছে। গতিকে এই কথাৰ পৰা কিমান আচলতে সম্পূৰ্ণ স্পষ্ট হৈ পৰিছে যে এগৰাকী আচলতে কেনেকুৱা ধৰণৰ মানসিকতাৰ ছাত্ৰ হ'ব। একাদশ শ্ৰেণীৰ সেই ছাত্ৰজনক বৰ্তমান
আৰক্ষীয়ে ইতিমধ্যে আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে আৰু হয়তো জুবিনেল কোৰ্টত তেওঁক হাজিৰ কৰোৱা হ'ব। কিন্তু এই ঘটনা যিগৰাকী শিক্ষকৰ লগত ঘটিছে, যে যিগৰাকী শিক্ষক হত্যা কৰিছে, সেই শিক্ষকগৰাকী অন্ধ কৰ্ণাটকৰ বুলি আমি জানিব পাৰিছোঁ আৰু তেওঁ ইয়াত কেইবামাহ ধৰি ইয়াত শিক্ষকতা কৰি আছিলে আৰু সেই শিক্ষকজনৰ আজি হত্যা কৰা ঘটনাই স্বাভাৱিকতে আচলতে প্ৰশ্ন উত্থাপন কৰিছে সকলোৰে মনত, যে বৰ্তমান এইসকল উদণ্ড ছাত্ৰক কি ধৰণে আচলতে সঠিক পথলৈ আনিব পৰা যাব, সেই প্ৰশ্ন কিন্তু এই মুহূৰ্তত সকলোৰে মনত উদয় হৈছে।